অট্টালিকাৰ পঞ্চম মহলাৰ পৰা পৰি মহিলাৰ মৃত্যু। মানিকনগৰৰ শক্তি এপাৰ্টমেণ্টত সংঘটিত হয় এই ঘটনা। নিশা এপ’ল হস্পিটেলত ভৰ্তি কৰা হৈছিল মহিলাগৰাকীক আৰু চিকিৎসকে মৃত ঘোষণা কৰে মহিলাগৰাকীক। এই ঘটনা হত্যা নে আত্মহত্যাক তাকে লৈ এতিয়া তদন্ত আৰম্ভ কৰিছে আৰক্ষীয়ে। মৃত মহিলাগৰাকীৰ নাম কৃষ্ণা শইকীয়া বুলি জানিব পৰা গৈছে। পাৰিবাৰিক কণ্ডলৰ কৰুণ পৰিণতিৰ সন্দেহ প্ৰকাশ কৰিছে স্থানীয় ৰাইজে। পুনৰবাৰ জনাইছোঁ, গুৱাহাটী মহানগৰীত সংঘটিত হৈছে এক অঘটন। গুৱাহাটীৰ মানিকনগৰত চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে। অট্টালিকাৰ পঞ্চম মহলাৰ পৰা পৰি এগৰাকী মহিলাৰ মৃত্যু ঘটিছে। মানিকনগৰৰ শক্তি এপাৰ্টমেণ্টত সংঘটিত হৈছে এই ঘটনা। নিশাই এপ’ল হস্পিটেলত ভৰ্তি কৰোৱা হৈছিল মহিলাগৰাকীক আৰু চিকিৎসকে মৃত ঘোষণা কৰে মহিলাগৰাকীক। এই ঘটনা হত্যা নে আত্মহত্যা তাকে লৈ এতিয়া তদন্ত আৰম্ভ কৰিছে আৰক্ষীয়ে। আৰু মৃত মহিলাগৰাকীৰ নাম কৃষ্ণা শইকীয়া বুলি জানিব পৰা গৈছে। পাৰিবাৰিক কণ্ডলৰ কৰুণ পৰিণতিৰ সন্দেহ প্ৰকাশ কৰা হৈছে প্ৰাথমিক তদন্তত।